কব অভিমানী প্রতি খোঁজে নিয়র কণা হরাব। বেকগ্রাউণ্ডত মোৰ মিউজিক ছিষ্টেম মেঘে গাজি আছে, গতিকে এফাকি গান গুণগুণাই দিলোঁ অকণমান। মই গান ভাল পাওঁ, বৰষুণত তিতি ভাল পাওঁ, গতিকে সেইখিনি চবেই ভাল পায় আৰু, ময়ো কৈ দিছোঁ আৰু। তাৰপিছতে সৰুতে যেতিয়া বৰষুণত তিতি থাকোঁ, মায়ে আচাৰি লৈ আহে পিছে পিছে খেতি, আৰু তেতিয়া সেইটো চখেই বেলেগ আছিলে, সেইটো মজাই বেলেগ আৰু সেই দিনবোৰ। গতিকে এতিয়াতো সেইখিনি লৰালি কৰিব নোৱাৰোঁ, তথাপিও বৰষুণ ভাল পাওঁ। কিন্তু ইয়াতে এতিয়া আমি য'ত আছোঁ সেইকণ জেগা বাদ দি বাকী অঞ্চল ডুবাই পেলাইছে, আৰু মানুহৰ অৱস্থা একেবাৰে বেয়া হৈ গৈছে, শোচনীয় হৈ গৈছে। গাড়ী মটৰ ঘৰ দুৱাৰপৰা আদি কৰি গোটেই একদম বেয়া পৰিস্থিতি এটা, চব বস্তু এটা সিমালৈকে ভাল লাগে। একেলঠাই বৰষুণ দি আছে এতিয়া, সেইটোতো আমি ৰোধ কৰিব নোৱাৰোঁ। কিন্তু এতিয়া কৃত্ৰিম বানৰ সমস্যা যিটো গুৱাহাটীত চলি আছে, সেই গুৱাহাটীৰ কৃত্ৰিম বানৰ বহুত উৎস আছে। তাৰে ভিতৰত কিছুমান হৈছে পাহাৰৰ পৰা যিখিনি বালি পাত এইখিনি উটি আহে, সেইখিনি ক'ৰবাত নলা নৰ্দমাত জমা হৈ গৈছে। তাৰপিছতে সেই নৰ্দমাসমূহ জাবৰ জোঁথ, অন্যান্য জাবৰ জোঁথৰে ভৰ্তি হৈ গৈছে, পানীৰ আউটলেট নাইকিয়া হৈ গৈছে, যাবলৈ ক'তো পানী সুবিধা নাইকিয়াকৈ। আৰু কিছুসংখ্যক লোকে কি কৰে, ৰাস্তাৰ কিনাৰতে ডাষ্টবিনখিনি পেলাই থৈ গুচি যায়, সেইখিনি এটা দম দম হৈ হৈ ৰাস্তাবোৰ লেতেৰা কৰিছে, লগতে পানীৰ আউটলেটবোৰ বন্ধ কৰি দিছে। গতিকে এই সমস্যাসমূহ গুৱাহাটীত যেতিয়ালৈকে সমাধান নহ'ব তেতিয়ালৈকে গুৱাহাটীত এই কৃত্ৰিম বানৰ সমস্যাটো থাকিব। আৰু তদুপৰি যিখিনি গাড়ীয়ে জাবৰ দম উঠোৱাৰ বাবে ঠিক কৰা হৈছে বা আছে, সেই গাড়ীখিনিসমূহে বাকী জাবৰখিনি মানুহৰ ঘৰে ঘৰে থকা জাবৰখিনি দিয়াৰ পিছত সেইখিনি লৈ যায়, কিন্তু ৰাস্তাৰ কিনাৰৰ জাবৰখিনি সেইখিনি তেনেকেই ৰৈ যায়, সেইখিনি চাফা কৰি লগত নিনিয়ে, সেইখিনি পেলোৱাটো উচিত নহয়। কিন্তু তদুপৰি গাড়ীকেইখনে যেতিয়া দেখিছে বা সেইফালেদি গৈছে, সেইখিনি চাফা কৰি লগত লৈ যাব লাগে। সেইবোৰসমূহ আজিকে চকু নিদিয়াৰ ফলত আজি গুৱাহাটীত এই কৃত্ৰিম বানৰ সমস্যাটো হৈ উঠিছে। সেই সমস্যাখিনি অতি শীঘ্ৰে সমাধান হোৱাটো বিচাৰিছোঁ। আৰু আমাৰ ডুব্ৰুগড়ৰ স্কুলো এইকেইদিন বন্ধ দি দিছে, চাৰিওফালে ল'ৰা ছোৱালীখিনি আহিব পৰা নাই, টিচাৰখিনিও আহিব পৰা নাই, সেইকাৰণে স্কুলখনলৈ এটা বা দুটা ৰাস্তা খোলা আছে, যিটো ৰাস্তাত পানী নাই হোৱা, বাকী চাৰিওফালৰ ৰাস্তাবোৰত পানী। গতিকে এইখিনিয়ে বহুতখিনি সমস্যাৰ সৃষ্টি কৰিছে ল'ৰা ছোৱালীখিনিকে। ক'ভিডৰ পিছত আকৌ এতিয়া বানৰ সমস্যাত ল'ৰা ছোৱালীখিনি স্কুল যাব নোৱাৰা অৱস্থা হৈ গৈছে। গতিকে আৰু একো নকওঁ, এই ব্লগটোৰ যোগেদি মই ডুবডুবৰ ভিডিঅ'টো বনাইছোঁ আৰু এই সমস্যাটো যাতে সোনকালে সমাধান হয় সেইটো বিচাৰিছোঁ। গতিকে তেতিয়াহ'লে আহক, ডুবডুবৰ আজি দিনটোত কৰা এক্টিভিটিখিনি মই আপোনালোকক দেখুৱাওঁ। বাকী আপোনালোক সকলো ভালে থাকক। বজাৰকিটা আনিব লাগিব, ওলানিবা, পানী আনিবা, তাৰপিছতে আমাৰ ডুবডুবলে কিবা এটা লৈ আহিবা, তুমি চকলেট আনিবা নহবা কিন্ডাৰ জয় আনিবা, কিবা এটা লৈ আহিবা। অ ঠিক আছে, কিন্দাৰ জয়কে লৈ আহিবা, সি ভাল পায় দেই। ময়ো যাওঁ নি অকমান, অকমান ময়ো যাওঁ, শুনকো লৈ যাওঁ, শুনকো লৈ যাওঁ, শুনকো লৈ যাওঁ দেই। শুনা দিগদাৰ কৈছে পাপা, গাড়ী চলাওঁতে দিগদাৰ কৈছে। নহব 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 নহব, মই কালি দিম।
বজাত যাও ঠিক আছে ওকে বাই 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 ভালকে থাকা দেই ও যাব